এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ পৰম্পৰাগত শক্তিৰ উৎসসমূহৰ ব্যৱহাৰৰ বাবে প্ৰযুক্তিবিদ্যাৰ বিকাশ। এতিয়া পৰম্পৰাগত শক্তিৰ উৎস যিবিলাক আমি পাওঁ, এইবিলাক ক্ষেত্ৰত প্ৰযুক্তিবিদ্যাৰ বিকাশ ঘটাই এইবিলাক আমি কেনেকৈ সুনিয়ন্ত্ৰিত ব্যৱহাৰ কৰিব পাৰোঁ আৰু এইবিলাকৰ পৰা কেনেকৈ বেছি পৰিমাণৰ শক্তি পাব পাৰোঁ, সেইবাবে ইহঁতক প্ৰযুক্তিবিদ্যাৰ বিকাশ কৰা হৈছে। জীৱভৰ প্ৰথমতে আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। জীৱভৰ আমি আগতে উল্লেখ কৰিছোঁ যে ইন্ধন হিচাপে কাঠ সুদীৰ্ঘকাল ব্যাপী ব্যৱহাৰ কৰা হৈছিল। ইন্ধন হিচাপে বহু দিনৰ পৰা কাঠকেই ইন্ধন হিচাপে মূল ইন্ধন হিচাপে ব্যৱহাৰ কৰা হৈ আছে আৰু হৈ আহিছে। যদি আমি যথেষ্ট সংখ্যক গছ ৰুওঁ তেন্তে খৰিৰ যোগান কেতিয়াও বন্ধ নহয়। যদি আমিও বহুত বেছি পৰিমাণৰ গছ ৰুই থাকোঁ আৰু খৰি ব্যৱহাৰ কৰি থাকোঁ তেতিয়া খৰিৰ যোগান কেতিয়াও বন্ধ নহয়। তোমালোকে নিশ্চয় ইন্ধন হিচাপে গোবৰৰ পিঠাৰ ব্যৱহাৰৰ সৈতে পৰিচিত, ভাৰতবৰ্ষৰ বৃহৎ পশুধন পৰিপ্ৰেক্ষিতত ইয়ো ইন্ধনৰ এক নিয়মীয়া উৎস হ'ব পাৰে। মানে এই ভাৰতবৰ্ষৰ বৃহৎ পশুধন গৰু ম'হ ছাগলী আদি পোহপালন কৰিব পৰা ঠাই হয়নে, এইবিলাক পোহপালন কৰোঁ আৰু এইবিলাকৰ গোবৰ পিঠা আমি কি কৰিব পাৰোঁ, ইন্ধন হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। যিহেতু এই ইন্ধনসমূহ উদ্ভিদ আৰু প্ৰাণীজাত, গতিকে এইবোৰক জীৱভৰ বোলে। যিহেতু এই ইন্ধনবিলাক কি উদ্ভিদ আৰু প্ৰাণীজাত, গতিকে এইবোৰক জীৱভৰ বুলি কোৱা হয়। এতিয়া গম পাইছা জীৱভৰ কি বা জীৱভৰ বুলিলে কি বুজা প্ৰশ্ন এটা হয়। ভিডিঅ'ৰ শেষত উত্তৰটো আমি আগবঢ়াই আছোঁ। অৱশ্যে এই ইন্ধনসমূহে প্ৰজ্বলনত বেছি তাপ উৎপন্ন নকৰে আৰু এইবিলাকৰ প্ৰজ্বলনত যথেষ্ট ধোঁৱা নিৰ্গত হয়। এই ইন্ধনবিলাকৰ প্ৰজ্বলন ঘটিলে বেছি তাপ উৎপন্ন, কম পৰিমাণৰহে তাপ উৎপন্ন হয় আৰু ধোঁৱা নিৰ্গত হয়। সেইবাবে এই ইন্ধনসমূহৰ দক্ষতা বৃদ্ধিৰ বাবে মানে এই ইন্ধনসমূহে যাতে বেছি পৰিমাণে তাপ উৎপন্ন কৰে আৰু কম পৰিমাণে বায়ু প্ৰদূষণ ঘটায়, তেনেকুৱাকৈ কৰাৰ কাৰণে প্ৰযুক্তিবিদ্যাৰ বিকাশৰ প্ৰয়োজন, উপযুক্ত প্ৰযুক্তিৰ প্ৰয়োজন। কম অক্সিজেনৰ পৰিৱেশত কাঠ জ্বলিলে তাত থকা পানী আৰু উদ্বায়ী পদাৰ্থসমূহ ওলাই যায় আৰু অৱশিষ্ট হিচাপে কাঠ কয়লা ৰৈ যায়। তাৰমানে কম পৰিমাণৰ বায়ুৰ পৰিৱেশত যদি কাঠ কয়লা শিখাবিহীনভাৱে জ্বলে, মানে কয়লা যিটো কাঠৰ পৰা আমি যিটো কয়লা পাওঁ সেইটো শিখাবিহীনভাৱে জ্বলে, ই তুলনামূলকভাৱে ধোঁৱাবিহীন, ই একদম নিচেই কম পৰিমাণৰ ধোঁৱা উৎপন্ন কৰে আৰু ইয়াৰ তাপ উৎপাদন ক্ষমতা উচ্চমানৰ আৰু ই প্ৰচুৰ তাপ উৎপন্ন কৰিব পাৰে, অতি উচ্চ তাপ উৎপন্ন কৰিব পাৰে। একেদৰে গোবৰ বিভিন্ন উদ্ভিদজাতীয় পদাৰ্থ যেনে শস্য চপোৱাৰ পিছত থাকি যোৱা অৱশিষ্ট শস্যৰ অৱশিষ্ট খেৰ, যিবিলাক শাক পাচলিৰ পেলনি আৰু পুতিজল অক্সিজেন নোহোৱাকৈ পচিলে জৈৱ গেছ উৎপন্ন হয়। এইবিলাক যদি অক্সিজেন নোহোৱাকৈ জ্বলোৱা হয় তেতিয়াহ'লে কি হয়, জৈৱ গেছ উৎপন্ন হয়। জৈৱ গেছ প্ৰাৰম্ভিক উপাদানটো মুখ্যতঃ গোবৰ, সেইবাবে ইয়াক গোবৰ গেছ হিচাপেও জনা যায়। এতিয়া গোবৰ গেছটো বা জৈৱ গেছ প্ৰকল্প আমি এটা কেনেকৈ সাজিব পাৰোঁ এই বিষয়ে পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। এতিয়ালৈকে আলোচনা কৰা কথাখিনিৰ লগত জড়িত প্ৰশ্ন উত্তৰখিনি আমি চাই লওঁ। প্ৰশ্নটো হ'ল জীৱভৰ কাক বোলে। কাঠ, গোবৰ পেঠা, গোবৰ গেছ বা জৈৱ গেছৰ দৰে ইন্ধনসমূহ উদ্ভিদ আৰু প্ৰাণীজাত। এই ইন্ধনসমূহ উদ্ভিদৰ পেলনীয়া অংশ বা প্ৰাণীৰ মলমূত্ৰ আদিৰ পৰা তৈয়াৰ কৰা হয়, সেয়ে ইহঁতক জীৱভৰ বোলে। সেইবাবে ইহঁতক জীৱভৰ বুলি কোৱা হয়। আনটো প্ৰশ্ন হ'ল কম বায়ুৰ পৰিৱেশত কাঠ জ্বলালে কি হয়, ইয়াৰ ব্যৱহাৰ লিখা। কম বায়ুৰ পৰিৱেশত কাঠ জ্বলালে তাত থকা পানী আৰু উদ্বায়ী গেছ আঁতৰ হৈ কাঠ কয়লা পোৱা যায়। তাৰমানে কম বায়ুৰ পৰিৱেশত যেতিয়া আমি কাঠ জ্বলাম তেতিয়া কাঠত থকা পানীখিনি আৰু উদ্বায়ী গেছসমূহ আঁতৰ হৈ কাঠ কয়লা পোৱা যায়।
ইয়াক জ্বলালে শিক্ষাবিহীনভাৱে জ্বলায়, শিক্ষাৰ উৎপন্ন নহয়, যাৰ বাবে বায়ুলৈ অপ্ৰয়োজনীয় মানে প্ৰদূষণ গেছ ওলাই নাযায়। শিক্ষাবিহীনভাৱে জ্বলে আৰু তাপ উৎপন্ন উৎপাদন ক্ষমতা উচ্চ মানৰ হয় আৰু বেছি পৰিমাণৰ তাপ উৎপাদন কৰিব পাৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো চাই ভাল লাগিছে যদি চেনেলটো ছাবস্ক্রাইব কৰি লোৱা আৰু ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰা। তোমালোকৰ অধিক কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব পাৰা।